তিতাবৰ উদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ আন্তঃগাঁথনি নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পাছতো আজি পৰ্যন্ত আৰম্ভ নহ'ল পাঠদান। হাপ নেউল গৰু ছাগলীৰ বাসস্থানলৈ পৰিণত তিতাবৰ উদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠান। তিতাবৰ সমষ্টিত 2010 চনতে তৰুণ গগৈৰ 10 লাখ বিধায়ক পুঁজিৰে নিৰ্মাণ কৰা আৰু পিছত 2016 চনৰ মাৰ্চ মাহৰ পূৰ্বে মহকুমাধিপতি অপৰাঞ্জী কৰাতীয়ে আনুষ্ঠানিকভাৱে মুকলি কৰা তিতাবৰ দফলাংটিত থকা অসম উদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠানখন সুন্দৰ ভৱন থকাৰ পিছতো আজিলৈকে চৰকাৰে পাঠদান আৰম্ভ কৰিব নোৱাৰিলে। হাপ নেউল গৰু ছাগলী বাসস্থানলৈ পৰিণত হৈছে তিতাবৰ উদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠানখন। নিদ্ৰা দেৱী কোলাৰ পৰা কেতিয়া সাৰ পাব? দক্ষতা নিয়োগ আৰু উদ্যমিতা বিভাগৰ লগতে পৰিৱৰ্তনকামী চৰকাৰখন। বৰ্তমানৰ সৰ্বানন্দ সোণোৱালৰ চৰকাৰ, সৰ্বাৰ চৰকাৰে কথাই প্ৰতি দক্ষতা বিকাশৰ কথা কৈ থকাৰ পিছতো তিতাবৰ আইটিআইত এতিয়া হাপ নেউলৰ বসতিৰ স্থল। প্ৰতিটো কোঠাই গৰু গোহালিত পৰিণত হৈছে, হাবি জংগলৰে ভৰি পৰিছে প্ৰতিষ্ঠানখন। বিভিন্ন সময়ত দল সংগঠন স্থানীয় ৰাইজে চৰকাৰক দাবী জনাই আহিছে যদিও চৰকাৰখনে গ্ৰহণ কৰা নাই কোনো ভূমিকা, যাৰ ফলত গৰজি উঠিছে তিতাবৰ জাতীয় দল সংগঠন। 2010 চনতে প্ৰতিষ্ঠা কৰা তিতাবৰ দখলাটিঙত ITI, যিখন ITI আজি 8টা বছৰ সম্পূৰ্ণ কৰিলে, 8টা বছৰ সম্পূৰ্ণ কৰাৰ পাছতো আজি কিন্তু সেই ITIখনত পাঠদান আৰম্ভ নহ'ল। কি ৰহস্য তাত জড়িত হৈ আছে, এই ৰহস্য ভেদ কৰি আৰু অতি শীঘ্ৰে যাতে ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি এই ITIখন অতি শীঘ্ৰে মুকলি কৰিব লাগে। বিগত সময়ত আমি তিতাবৰ আঞ্চলিক ছাত্ৰ সন্থাই, তিতাবৰ মহকুমা ছাত্ৰ সন্থাই বিভিন্ন ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰি আহিছোঁ। আগন্তুক দিনতো এই ক্ষেত্ৰত যদি চৰকাৰে বিহিত ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়াহ'লে আমি ছাত্ৰ সন্থাই এই ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে সাজু আছোঁ বুলি আমি স্পষ্টভাৱে জনাইছোঁ। এতিয়া প্ৰশ্ন হয়, ৰাজনৈতিক পাশা খেলত স্তব্ধ হৈ পৰিছে নেকি প্ৰতিষ্ঠানখনৰ পাঠদান, নে প্ৰতিষ্ঠানখনৰ পাঠদান মুকলি কৰাৰ ক্ষেত্ৰত কিবা গোপন অংক আছে? তিতাবৰৰ পৰা সাজিদ হুছেইনৰ ৰিপৰ্ট, টাইমছ, গুৱাহাটী।